Grupo Hero 7, dice. Hi. So, yaar, lagi bhai exhaust dal. Hello guys, welcome to my YouTube channel Devasis Motor Vlog. Aro etia moi goi asu eta jaga tat so apnaloke gom pabo kot goi asu aro etu ekdom dangor surprise eta rakhi thisu apnalok karone mane bahut dino pa bhabi asilu mo bike ot exhaust logam boli so aji eta time ahile exhaust tu logam aji mane jundal exhaust moi bisai asilu hedal lologalu karon hedal mane logual logo ekai kotha so edal logam akrafobik hoy khali kundal loga apnalok dekham video tu sabo bhal pabo aru aji video tu pa dhamaga abo ekdom chalia abo aru bahut dino pa akha koi asilu exhaust tu logam boli kintu ki kobo upay nai logame aru sailo jodi long ride jao tita moi exhaust अरे हे रोक पा गुई गुसे लो ओ ताके रो गुई सागर बाइक आसो चलो सो याक लोक पाई गलो लीजे एंड इतिया रेस ग्रुप ऑफ हीरो 7 लीजे भाई सो एट लास्ट मु बांदा हरत एग्जॉस्ट लागिबो আজি আৰু ভাল লাগিছে মনটো আৰু অকণমান ঘৰটো ছাপৰ্ট নকৰিব কাকো ঘৰত এক্সজষ্ট লগাম বুলি ক'লে মানে ফুল চাউণ্ড এক্সজষ্ট লগাম বুলি ক'লে কোনো ঘৰটো ছাপৰ্ট নকৰে গম পাইছোঁ ইনফেক্ট মোৰ ঘৰটো কৰা নাই কিন্তু যেতিয়া মই ঘৰলৈ আনিম তেতিয়া মই ডিপি কিলাৰটো লগাই ল'ম কিন্তু যোৱা সময় ডিপি কিলাৰটো অঁতৰাই কিনে চলাওঁ চ' চাউণ্ডটো শুনিব আপোনালোকে আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বেল আইকনটো টিপি দিব চ' ভিডিঅ'টো চাই থাকক কৰা লাগিব আজি ব্রেক এন অফিস লাগে মানে এটা পাল্টা পুরা র ইঞ্জিন সাউন্ড লাই আছে আর অল্প দেরি পাশে চাব মানে একদম চালিয়া আওয়াজ এটা ওলাব সো বয়া লাগবে এই আওয়াজ শুনে কিনে মজা লাগবে সো গাইজ মই বিশ্বভাগৰ দোকানখন পাই গ'লোহি আৰু মোৰ মেইন ইণ্টাৰেষ্টিং কেছটো হৈছে মোৰ পিছবেগটো একদম পূৰা মানে কেছটো কি মানে মোৰ পিছবেগটো মানে পূৰা নাইকিয়া গ'ল চ' আকৌ পিছবেগটো লগাব লাগিব মই মানে বহুত দিগদাৰ হৈ আছে চ' যিমানটো পাওঁ পিছবেগটো লগাব চাম মেইন প্ৰব্লেমটো এইটোৱে হৈছে মোৰ পিছবেগটো মানে পূৰা আকৌ চেঞ্জ কৰিব লাগিব নেকি মই চ' অথনি পিছবেগ মাৰিছোঁ পিছবেগটো ৰখা নাই চ' একো নাই যিহেতু লৈ ল'ম আৰু আগত ভিতৰত গৈ আপোনালোকক দেখাই আছোঁ হেলমেট চেলমেটবোৰ চ' ভিডিঅ'টো চাই থাকক চ' গাইজ সেইবিলাক এক্সজষ্টডাল লাগিছে আৰু এক্সজষ্টডাল লাগিব ইয়াত চ' ইয়াত লাগিব এক্সজষ্টডাল এয়া মজা লাগিব আৰু ইয়াততো লগাব নোৱাৰি চ' লগাম বেলেগত লগাম চ' সেইটো চাই থাকক আগত লগাই আছোঁ ভাল লাগিব আৰু এই দেখিছে চ' এইডাল দেখিছে আপোনালোকে সেইডাল বেণ্ড পাইপডাল আৰু এডাল এক্সজষ্টডাল আৰু এইখিনি চাওঁ হেলমেটখিনি কি ধুনীয়া লাগিছে আৰু ইয়াতে একদম গোটেই হেলমেটৰ ষ্টকখিনি পাই যাব আপুনি সেয়া বাইকাৰ চাম আৰু দেখিছে এয়া আমাৰ বিশ্বন ছাৰ ইয়েছ চ' এতিয়া ইয়াৰ পৰা ইয়াত নলগাওঁ ইয়াৰ পৰা গৈ কিনে এখন দোকান আছে এখন তাৰ দোকানত লগাই কিনে আপোনালোকক দেখাম কেনে লগাই চ' ভিডিঅ'টো চাওক ভাল পাব আগত লগ পাই আছোঁ A few moments later. So it is an exhaust bar like you were here. I have bike on. We were all the shit time there. A dom pra motel is a exhaust bar. Is a pot shining go here. A dom.
আৰু এক্সজষ্ট কেনে মজা ফুল টাবাহি হ'ব এতিয়া আৰু হেৰি যে ইয়াত মই লগাইছোঁ ইয়াত মই বাকী সব কামবোৰ সব ইয়াতে কৰিছোঁ তো ইয়াতে লগাম আৰু বাকীখিনি আপুনি আগত চাব আৰু চিনেমেটিক্স এনজয় কৰক ক্লেমটো খোলা যাব এতিয়া ক্লেমটো পৰা খুলি আছে আৰু এইটো এইটো ক্লেম বস্তুটো ইয়াত ইয়াত লাগিব এইডাল দেখিছে পুৰা ষ্টক এক্সজষ্ট ওলাই গ'ল পুৰা গম হৈছে নাই একদম পুৰা ভাৰী এইডাল হৈছে পুৰা ষ্টক এক্সজষ্টডাল কিন্তু বহুত ভাৰী ভাৰী আছিলে এক্সজষ্ট নাই এতিয়া পুৰা হ'ল লেগেট আৰু এক্সজষ্টডাল দেখিছে কিমান টম লগাই আছে দেখিছে আৰু পুৰা ফিটিং হ'ব আফটাৰ মাৰ্কেট দেখিছে এয়া এক্সজষ্ট লাগি গ'ল পুৰা গাইজ মই ভাবিছিলোঁ এইডাল এক্সজষ্ট লগাওঁ বুলি কিন্তু এইডাল এক্সজষ্ট মানে অলপ বেছিয়ে আৰু প্ৰাইচিংটো বেছি হাই আৰু চ' পাছত লগাই ল'ম এইডাল এক্সজষ্ট কিন্তু বৰ্তমানৰ কাৰণে এইডালে থওঁ মানে ইউটিউবৰ পৰা ইমান পইচা অহা নাই এতিয়ালৈকে যে মানে এপাত এই পটককৈ এপটো লগাই দিব পাৰিব তাকে এইডাল খালি দামটো বেছি হয় চ' সেইকাৰণে এতিয়া নলগাওঁ পাছত লগাম চ' এতিয়াৰ কাৰণে এইডালে ঠিক আছে চ' দেখিছে মজা লাগিছে এইডাল দেখিছে চুইচটো দিয়া এইডাল বেছ গাইজ লগাই ল'লোঁ এক্সজষ্ট মাত শুনক আৱাজ একদম পুৰা মজা আহিছে একদম পুৰা ক্লিয়াৰ আৱাজ আহিছে এক্সজষ্ট পাৰৰ পৰা মানে এক্সজষ্ট পাৰ লগাই কিন্তু পুৰা ৱৰ্থ ইট হৈছে মানে কিন্তু মই ডিবি গিলাৰ যিহেতু আঁতৰাই দিয়া নাহে ডিবি গিলাৰ লাগি আছে কিন্তু ডিবি গিলাৰ যেতিয়া আঁতৰাই দিম ন মানে ডিবি গিলাৰ আঁতৰাওঁতে মই একবাৰ চলালোঁ মানে বহুত লাউড কৈছোঁ ন বহুত লাউড চ' ডিবি গিলাৰটো লগাই থ'লেহে মানে মানে পিউৰিটি যোনটো চাউণ্ডটো পায় ন চ' সেইটো পায় আৰু চ' উইদাউট ডিবি গিলাৰ মানে বেছি মানে কাণত ধৰা আৱাজটো চাউণ্ড পলিউশ্যনটো বেছি হৈ যায় চ' সেইকাৰণে মানে উইথ ডিবি গিলাৰ লগাই কিনে চলাই আছোঁ এতিয়া চ' চাওক আজি এইটো চালেই আপোনালোকে চ' ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব লাইক কৰিব এণ্ড কমেণ্ট কৰিব ফুল বেচ আমাৰ গেমাৰ আপকামিং গেমাৰ আহি আছে চ' গাইজ মই এতিয়া ৰাতি হৈ গ'ল পুৰা চ' ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিব আৰু ভিডিঅ'টো আজি ইমানলৈ আছিলে চ' চাব আৰু ভাল পালে চিঅ'ৰ কমেণ্টত মোক ক'ব কেনেকুৱা লাগিছে আৱাজটো কেনেকুৱা লাগিছে কিন্তু চালানটো নাকাটিলেও হয় আৰু বাছ ইমানেই আৰু চ' ভিডিঅ'টো চাই থাকক টেক কেয়াৰ বি ছেফ ৰাইট ছেফ Okay.